that were supposed to dock. SpaceX missioner আটাইতকৈ important aspect কি আছিল? To demonstrate that they are able to meet in space and then dock. So সেইটো successful হৈছিল. Chaser has met the target. Pulicat Lake touches the boundary of Andhra Pradesh and Tamil Nadu. There is a possibility. Right now we are exporting BrahMos to which country? Philippines. Although to future of work, India is ranked second after USA. It's a matter of great pride. Prime Minister also for a more. Similar trend is seen here that we should embed creativity in our curriculum. We should embed problems. Recommend কৰিম মোৰ পিছফালে আপোনালোকে দেখা পাব চিপৱাৰ বুলি এখন কিতাপ আছে এই কিতাপখন ক্ৰিছ মিলাৰৰ কিতাপ একচুৱেলি গোটেই টেক ইণ্ডাষ্ট্ৰিটো যেতিয়া ইউএছত এষ্টাব্লিছ হৈছিলে নমস্কাৰ আইএনআৰ আইএছ একাডেমীলৈ আপোনালোকক স্বাগতম আজি আমি নিউজ এনালাইচিছ কৰিম 17 জানুৱাৰী 2025 17 জানুৱাৰী আপোনালোকে সকলোৱে জানে শিল্পী দিৱস হিচাপে পালন কৰা হয় আৰু আমি মনত পেলাওঁ ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ অসমৰ কলা ক্ষেত্ৰ আৰু এজ এ হোল আছামিজ ছ'চাইটিত যিটো কণ্ট্ৰিবিউশ্যন আছিল সেইখিনি আমি মনত পেলাওঁ আৰু বিভিন্ন এক্টিভিটিজো হয় চ' তেওঁৰ মানে লাইফ এণ্ড লেগেচি ৰিলেটেড কিছুমান ইউ কেন চে ইভেণ্টছ ইউ শুড ন' লাইক হি ৱাজ বৰ্ণ ইন তামোলবাৰী টি এষ্টেট ইন ডিব্ৰুগড় দেন লেটাৰ অন হি ছেটেলড ইন তেজপুৰৰ পৰাই তেওঁ এক্টিভিটিজবিলাক হৈছিল তাতে যিটো আপোনাৰ প্ৰথম ছবি জয়মতী তাতে হৈছিলে তাৰপৰা তাতে আপোনাৰ যিটো চিত্ৰবন ষ্টুডিঅ' পিছত সেইটো জ্যোতি চিত্ৰবন হিচাপে অসম গভৰ্ণমেণ্টে পিছত সেইটো মানে এক্সপাণ্ড কৰিলে সেইটোৰ ষ্টাৰ্ট মানে তেজপুৰতে হৈছিলে চ' হি ৱাজ এ গ্ৰেট পয়েট এ ফিল্ম মেকাৰ এ প্লে ৰাইট এজন মানে নাট্যকাৰ হিচাপে তেওঁৰ বহুত ফেমাছ ধৰক ৰূপালীম বুলি এখন আছে আৰু আপোনাৰ নিমাতী কইনা আমি শুনিছোঁ সৰুতে চ' এজ এ ৰাইটাৰ এজ এ অথৰ এণ্ড most of all many people forget he was actively involved in freedom movement 1942 যিটো কুইট ইণ্ডিয়া মুভমেণ্ট আছিল তাতেও তেওঁ যথেষ্ট মানে জেলতো যাব লগা হৈছিল so he was a multifaceted personality inspired by world literary figures like T.S. Eliot, George Bernard Shaw so obviously এজন পায়োনিয়াৰ অসমীয়া সমাজৰ কাণ্ডাৰী পুৰুষ বুলি ক'ব পাৰোঁ আমি চ' উইথ এ ৰিচ লেগেচি আমি সকলোৱে স্মৰণ কৰিব লাগে আৰু তেওঁৰ ৰাস্তা ফ'ল' কৰিব লাগে তেওঁৰ ৰাস্তা কি যে যিটো মানে দ্য পাৰ্চুট অফ এক্সেলেঞ্চ যিটো তেওঁ দেখাইছিল তেওঁৰ বিভিন্ন এছপেক্টত তেওঁৰ জ্যোতি সংগীতেই কওঁ বা তেওঁৰ নাটকৰ কথাই কওঁ চিনেমাৰ কথাই কওঁ চবতে আমি দেখা পাওঁ তেওঁ এক্সেলেঞ্চ পাৰ্চু কৰিছিল আৰু আমি এজ এ ষ্টুডেণ্ট এজ এ এছপাইৰেণ্ট উই শ্বুড অলছ' ষ্ট্ৰাইভ ফৰ এক্সেলেঞ্চ ইন আৱাৰ গ'লছ এনেকুৱা মহান মনীষীৰ জীৱনৰ পৰা আমি ইনস্পিৰেশ্যন ল'ব লাগে আমি দুদিনমান আগতে আমি নেশ্যনেল ইউথ ডেত স্বামী বিবেকানন্দক স্মৰণ কৰিছিলোঁ আজি 17 জানুৱাৰীত আমি জ্যোতিপ্ৰসাদ আগৰৱালাক স্মৰণ কৰিছোঁ চ' ইট ইজ ভেৰি ইম্পৰ্টেণ্ট নেক্সট নিউজ ইজ এ মেটাৰ অফ প্ৰাইড ফৰ পিপল অফ ডুমডুমা তিনিচুকীয়া এজ ৱেল এজ অফ অল আছাম কি হৈছে তাতে যিটো হিন্দুস্তান ইউনিলিভাৰ ফেক্টৰী আছে সেইটো ৱৰ্ল্ড ইকনমিক ফ'ৰামৰ এটা ৰেকগনিশ্যন পাইছে এজ এ মানে ফ'ৰ্থ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন ৰেডি ফেক্টৰী আৰু ইউ কেন চে এণ্ড টু এণ্ড ভেলিউ চেইন বুলি কৈছে ইয়াতে এণ্ড টু এণ্ড ভেলিউ চেইন লাইট হাউচ চ' এইটো যথেষ্ট গৌৰৱৰ কথা তাতে বেচিকেলি কি আছে গোটেই প্ৰচেছটো অট'মেটেড গোটেই প্ৰচেছটো AI এনেবল্ড আৰু এজ এ হোল ৰাইট ফ্ৰম প্ৰডাক্ট কনচেপশ্যন টু প্ৰডাক্ট মেনুফেকচাৰিং দ্য লেটেষ্ট মানে টেকনলজিজ লাইক আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ইণ্টাৰনেট অফ থিংছ মেটাডাটা মেচিন লাৰ্ণিং এইবিলাক বস্তু ইউজ হয় টু মেক দ্য প্ৰডাক্ট বেটাৰ চ' এইটো ৰেকগনাইজ কৰিছে ৱৰ্ল্ড ইকনমিক ফ'ৰামে ইটছ এ ভেৰি ইম্পৰ্টেণ্ট নিউজ নেক্সট আমি ফ'ল' কৰি আছোঁ কালি আমি পঢ়িছিলোঁ দ্য ডেভেলপমেণ্ট উইথ ৰেচপেক্ট টু বায়'লজি ইন স্পেচ কেনেকৈ লুবিয়া বনোৱা হৈছিল 17 জানুৱাৰী মানে 16 জানুৱাৰীতে হৈছে দিছ ইজ এ ছিগনিফিকেণ্ট ইভেণ্ট ডেট দ্য টু ছেটেলাইটছ ডেট ৱেৰ ছাপ'জ টু ডক SpaceX মিছনৰ আটাইতকৈ ইম্পৰ্টেণ্ট এছপেক্টটো কি আছিল টু ডেমনষ্ট্ৰেট ডেট দে আৰ এবল টু মিট ইন স্পেচ এণ্ড দেন ডক চ' সেইটো ছাকচেছফুল হৈছিল চেজাৰ হেজ মেট দ্য টাৰ্গেট মানে দুইটা যি ছেটেলাইট আছিলে আৰু এইটোৰ ছিগনিফিকেঞ্চটো কি ছিগনিফিকেঞ্চটো এইটোৱে যে আমাৰ মানে
অনাগত দিনবোৰত যিবিলাক কমপ্লেক্স স্পেচ মিছন লাইক চে হিউমেন স্পেচ ফ্লাইট আমি গগনয়ানৰ থ্ৰু দি উই আৰ ৰেডি টু চেণ্ড এষ্ট্ৰনটছ টু স্পেচ দেন উই আৰ থিংকিং এবাউট দ্য ভাৰতীয় অন্তৰিক্ষ ষ্টেচন চ' বেচিকেলি যেনেকৈ ISS আছে USAৰ ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন অকল USA বুলি নহয় ইটছ এ কলাবৰেশ্যন Similarly, we are planning, China independently ase, so we are planning an independent space station, which obviously will help us in realizing the greater credibilities of exploring space for our development. Taruporiu, amar dhorok Chandrayanor next mission we are envisaging taking out lunar samples. So ebila kete possible hoy. Jetia ami outer space ot maneuvering kora etu kimman complex activity eta apni yat thaki you cannot appreciate it. You have to কেইদিনমান আগতে হোৱা কথা আছিল নহ'ল কিয় বিকজ অফ দ্য কমপ্লেক্সিটিজ ইনভলভ দেন এড টু ইট দ্য ছাকচেছ ইন জাৰ্মিনেটিং চিডছ চ' সেইবিলাকো এটা লং স্পেচ মিছনৰ কাৰণে পায়নিয়াৰিং ষ্টেপছ হয় ইছৰো ইজ ৰেকগনাইজ ৱৰ্ল্ড অভাৰ নাও উই আৰ দ্য ফ'ৰ্থ আফটাৰ USA, Russia and China to demonstrate this technology. So it's a matter of great pride and as well as an inspiration for people, for the youth to work hard and aspire to be great in all spheres of life. তাৰপিছত থাৰ্ড লঞ্চ পেড ইন শ্ৰীহাৰিকোটা আমাৰ 3টা ৰকেট লঞ্চিং ষ্টেচনছ আছে এটা আছে শ্ৰীহাৰিকোটা ক'ত আছে অন্ধ্ৰপ্ৰদেশত আছে অন্ধ্ৰপ্ৰদেশৰ ওচৰত পুলিকট লেক আছে ন পুলিকট লেক ইজ এইটো জিঅ'গ্ৰাফিকেলিও ইম্পৰ্টেণ্ট হয় ইট ইজ ইন দ্য বাউণ্ডেৰী অফ অন্ধ্ৰপ্ৰদেশ এণ্ড তামিলনাডু চ' তাতে কি আছে এটা বেৰিয়াৰ আইলেণ্ড আছে বেৰিয়াৰ আইলেণ্ড মানে কি এইখন আমাৰ বে অফ বেংগল This is the coastal geography. এটা বে এটা ফৰ্ম হৈছে ইয়াতে কি হয় বিকজ অফ উইণ্ড এণ্ড ৱেভ একশ্যন বালি একিউমুলেট হৈ এনেকুৱা এটা আইলেণ্ড ফৰ্ম হৈছে এই আইলেণ্ডটোত কি হৈছে আমাৰ ইয়াতে এইটোকে শ্ৰীহাৰিকোটা বুলি কয় আৰু এই আইলেণ্ডটোৱে এই পানীখিনিক কাইণ্ড অফ কাট অফ কৰি দিয়ে মেইন অ'চেনৰ পৰা যদিও ইনলেট থাকে এতিয়া অলপ এনেকুৱা মানৰ পৰা আছে এইখিনি দিছ ইজ দ্য পুলিকট লেক Pulicat Lake touches the boundary of Andhra Pradesh and Tamil Nadu. Pulicat Lake, remember, it is the second, etuk lagoon buli koi, enekwa jibilak lake thake lagoon buli koi. So India's second largest lagoon hoy. First largest is in Odisha. Odisha mane kuntu lake Chilika Lake chitu. Odisha te ako amar second station ase. Second no hoy, actually third hoy. Jitu agote Wheeler Island buli koi. অলপমান ওপৰলে চিলিকা লেকৰ ভিতৰকণিকা ৱাইল্ড লাইফ চেঞ্চুৰীৰ কাষত হয় মই জিঅ'গ্ৰাফি মেপখন চালে আপোনালোকে বেটাৰ বুজি পাব তাৰ কাষতে আছে আজিকালি হুইলাৰ আইলেণ্ডটো কি বুলি কওঁ আমি APJ আব্দুল কালাম আইলেণ্ড বুলি কওঁ চ' ডেট ইজ আনাডাৰ ষ্টেচন ফ্ৰম হুইচ উই কেন লঞ্চ ৰকেটছ এণ্ড দ্য ফাৰ্ষ্ট অৰিজিনেলি ক'ত আছিলে থুম্বা থিৰুৱন্তপুৰমত আছিল যিটো আমাৰ বিক্ৰম সাৰাভাই স্পেচ চেণ্টাৰ এইটোক কয় শ্ৰীহাৰিকোটাটোক কয় সতীশ ধাৱান স্পেচ চেণ্টাৰ এণ্ড দ্য থাৰ্ড ওৱান আব্দুল কালাম আইলেণ্ড So all these three are important launch pads for launching our next generation launch vehicles. It's very important. Next, in our Republic Day parade, foreign dignitaries ahe, head of states ahe, ebar ahi ase Indonesia pra. What is the significance? Indonesia not only from India's perspective, but Northeast ba Assam perspective to very important hoy. Ami advantage Assam khetroto etu alochona korisu. Keneke collaboration, Act East policy extension hisabe Indonesia logot collaboration is very important. Now here, President Prabowo Subianto will come. So this is the most, you can say, the attractive feature. Ki BrahMos or deal hobo pare. There is a possibility. Right now we are exporting BrahMos to which country? Philippines. Although Vietnam, tarpra Chile, tarpra baki Middle East or কিছুমান country আছে জলে আমি we are planning UAE that we are planning to have a collaboration with respect to BrahMos. BrahMos is a supersonic cruise missile, a collaboration between India and Russia. Eto eta BrahMos is a portmanteau boli koy. Portmanteau mane ki mix of two words. What are the two words? Brahmaputra and Moskova, dukhon nodi of India and Russia respectively. So it's a great collaboration initiative, co-production hoise. Again, further illustrates how India's relation with Russia is very deep-rooted. আৰু এইটোৰ থ্ৰু দি আমি এতিয়া ডিফেন্স এক্সপৰ্টৰ কথাও পাতিছোঁ চ' ইটছ এন ইম্পৰ্টেণ্ট তাৰ উপৰিও আমাৰ কলাবৰেশ্যনৰ ক্ষেত্ৰত ধৰক টুৰিজিম ট্ৰেড এডুকেশ্যন কানেক্টিভিটি এইবিলাকতো আছেই চাউথ ইষ্ট এছিয়া কাণ্ট্ৰিবিলাকৰ লগত যেনেকুৱা হয় তেনেকুৱা ইয়াতো আছে
নেক্সট এইটো এটা দিছ ইজ এ মেটাৰ অফ গ্ৰেট প্ৰাইড, যিটো কোৱাকুৱেৰেলি চাইমন্স বুলি QS যিটো ৱৰ্ল্ড ৰেংকিং হয়, লণ্ডন বেছড এটা এজেঞ্চি. So what they have done, actually they are known for ranking world universities. Now here what they have done is they have ranked the countries in the world with respect to how future ready they are with respect to the upcoming skills like say AI, as well as green skills or কথা কৈছে. গ্ৰীণ স্কিলছ মানে কি, বেচিকেলি ছাষ্টেইনেবল ডেভেলপমেণ্ট, ৱেষ্ট মেনেজমেণ্ট, এই টাইপৰ স্কিলছবিলাক যিবিলাক সঁচাকৈ বহুত দৰকাৰী হ'ব গোটেই প্ৰচেছত, ইঞ্জিনিয়াৰিং প্ৰচেছত, কোম্পানীৰ প্ৰচেছত, বিকজ ইউ হেভ টু বি গ্ৰীণ ইন ইয়ৰ প্ৰডাকশ্যন. মানে এতিয়া দ্য ৱে গ্ল'বেল ৱাৰ্মিং হৈ আছে, ফিউচাৰ ফেক্টৰীজ উইল বি গ্ৰীণ ফেক্টৰীজ, দেট ইজ ইনএভিটেবল. ত' সেইটো কাৰণে গ্ৰীণ স্কিলছ আছে নে নাই, AI স্কিলছ আছে নে নাই, ৰবটিক্স স্কিলছ আছে নে নাই, ফ'ৰ্থ ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যন স্কিলছ আছে নে নাই, এই বেচিছত বেচিকেলি 4টা ইণ্ডিকেটৰত মেজাৰ কৰিছে. 4টা ইণ্ডিকেটৰ কি কি আছিলে? এটা আছিলে ফিউচাৰ অফ ৱৰ্ক, এটা আছিল স্কিলছ ফিট, মানে ইট উইল ডিটাৰমাইন হাউ দ্য quality of academics is compared to what the industry demands. Then academic readiness, curriculumor kotha koy. Then economic transformation, how your economy is and how it is ready to transform to the new digital economy, or you can say new economy with led by fourth industrial revolution. Eto khetrot the best part of India is that with regard to future of work, India is ranked second after USA. It's a matter of great pride. Prime Minister also tweeted on X regarding this. But the cause of worry is that overall গোটেই 4টা ইণ্ডিকেটৰ মিলালে আমাৰ ৰেংকিং কিন্তু বহুত পিছত, 25th to be precise. আৰু কিছুমান ক্ষেত্ৰত লাইক স্কিলছ গেপ বুলি যিটো আছে, স্কিলছ ফিট একচুৱেলি, তাতে উই আৰ একচুৱেলি লেগিং কোৱাইট বিহাইণ্ড. আমাক একচুৱেলি ফিউচাৰ স্কিলছ কণ্টেণ্ডাৰ বুলি কৈছে একৰ্ডিং টু দ্য ৰিপৰ্ট, ৱেল কাণ্ট্ৰিজ লাইক USA, জাৰ্মানী, অষ্ট্ৰেলিয়া, কেনেডা, দে আৰ কনচিডাৰ্ড এজ ফিউচাৰ স্কিলছ পায়োনিয়াৰ. চ' আমাৰ কি হয়, আমি এতিয়া উই হেভ gap in how the মানে course curriculum of academics or universities are designed, because আমি দেখা পাওঁ যে এণ্ট্ৰপ্ৰিনিউৰিয়েল অৰিয়েণ্টেশ্যন নাথাকে আমাৰ. বেচিকেলি কেনেকুৱা হয়, কোৰ্চবিলাক কোৰ্চ কমপ্লিশ্যনৰ প্ৰতি, ডিগ্ৰী কমপ্লিশ্যনৰ প্ৰতিহে থাকে, কিন্তু ৱৰ্ল্ড অভাৰ ইট ইজ একচেপ্টেড কি স্কিলছ ইজ অলছ'. আমি সেইদিনাখন আৰু এটা এছপেক্টত এইটো বস্তু হাইলাইট কৰিছিলোঁ, ক'ত আমি আৰু এটা ষ্টাডি কৰিছিলোঁ জবছৰ ক্ষেত্ৰত, নতুন ৰিপৰ্ট এটা আহিছিলে ৱৰ্ল্ড ইকনমিক ফ'ৰামৰ. Similar trend is seen here, that we should embed creativity in our curriculum, we should embed problem solving, we should embed entrepreneurial skill, and more importantly we should integrate যেটো industry academia মানে match বুলি কয়, মানে we should kind of set up, মানে basically industry should set up certain labs in academics so that the people who are studying, they will have a natural transition to the jobs. আপোনালোকে এইটো ক্ষেত্ৰত মই আপোনালোকক এখন কিতাপ ৰেকমেণ্ড কৰিম. মোৰ পিছফালে আপোনালোকে দেখা পাব চিপৱাৰ বুলি এখন কিতাপ আছে. এই কিতাপখন ক্ৰিছ মিলাৰৰ কিতাপ. একচুৱেলি গোটেই টেক ইণ্ডাষ্ট্ৰিটো যেতিয়া US-ত এষ্টাব্লিছ হৈছিলে, ইট ৱাজ ছাচ এ মানে ইণ্টাৰেষ্টিং ফেজ. আৰু তাতে প্ৰথমত যিখিনি পায়নিয়াৰ আছিল, এণ্টাৰপ্ৰিনিয়াৰ আছিল, গোটেইকেইজন মেজৰিটি US-ৰ টপ ইউনিভাৰ্চিটি প্ৰডাক্ট আছিলে. এক্সেপশ্যনছ আছিল, no doubt, but what you could see was ইয়াত যিটো ফ'ৰ্থ লেভেলত হাইলাইট হৈছে যে একাডেমি ইণ্ডাষ্ট্ৰি যিটো লিংকেজ বহুত দৰকাৰী হয়. এটা আমি যেতিয়া এটা মানে নতুন স্কিল বেছড এটা ইকনমি ক্ৰিয়েট কৰিবলৈ বিচাৰিছোঁ, সেই সময়ত ধৰক ছেমি কণ্ডাক্টৰ ৱাজ দ্য নিউ থিং, মাইক্ৰ' প্ৰচেছৰ অৰ ইউ কেন চে IT বেছড ইনফ্ৰাষ্ট্ৰাকচাৰ ৱাজ এ নিউ থিং. এতিয়া আমাৰ AI ইজ এ নিউ থিং. এতিয়া যদি আমি ইয়াত আমাৰ ইউনিভাৰ্চিটিছবিলাক সিমান ৰবাষ্ট নহয়, ডাইনামিক নহয়, দেন উই উইল লেগ বিহাইণ্ড এজ দিছ ইণ্ডেক্স হাইলাইটছ. বাট ইয়া ইটছ এ গুড থিং কি আমাৰ এটলিষ্ট মানে ফিউচাৰ স্কিলছৰ ক্ষেত্ৰত বা ফিউচাৰ অফ ৱৰ্কৰ ক্ষেত্ৰত উই আৰ ৰেংক ছেকেণ্ড. ইটছ এ মেটাৰ অফ গ্ৰেট প্ৰাইড. চ' ইয়াতে এইবিলাক চেলেঞ্জৰ কথা কৈছে আৰু ৰেকমেণ্ডেশ্যনত এইখিনি কথা আমি এতিয়া মই যিখিনি আপোনালোকক আলোচনা কৰিলোঁ, দেটছ ইট. চ' দেটছ ইট. আৰু এট দ্য লাষ্ট আই উইল জাষ্ট চে, আপোনালোকৰ হয়তো কোনোবাই চিন্তা কৰি আছে যে ইজৰাইল হামাছৰ পিচ ডিলটো মই কিয় আলোচনা কৰা নাই. এইটো কাৰণে আলোচনা কৰা নাই বিকজ ইটছ এ ইভলভিং থিং. লেট ছানডে কাম, চি হোৱাট হেপেন্স. মানে বেচিকেলি ডিলটোত কি হৈছে, দুটা কথা. এটা হৈছে চিজ ফায়াৰ, এটা ছেকেণ্ডটো হৈছে এক্সচেঞ্জ অফ হোষ্টেজেছ. যিখিনি ধৰক এৰাউণ্ড 250 হোষ্টেজেছ হামাছে কেপচাৰ কৰিছিল, আৰু তেনেকৈ পেলেষ্টিনিয়ান কিছুমান হেৰিও আছে ইজৰাইলী প্ৰিজনত. চ' দেৰ ইজ এ
discussion on exchange of hostages, and all those things will keep evolving. But again, Middle East is very feeble. কি হ'ব পাৰে এটা কালি দেখিলে, in spite of the talks yesterday, there were reports of people getting killed. So we have to be very cautious before drawing any conclusions in development related to Middle East. So with time, আপোনালোকে গম পাই যাব, পৰীক্ষালৈ ৰেডি হৈ যাব, এইবিলাক টপিক লৈ চিন্তা নকৰিব. Keep studying, keep following the comments, and keep communicating with me so that I can better harness or better maneuver the way that I am delivering it. Thank you.